সৰুপথাৰ মহাবিদ্যালয়ত প্ৰতিবাদ, কৰোণাৰ দ্বিতীয়টো ঢৌত স্তব্ধমান দেশবাসীৰ লগতে ৰাজ্যবাসী, ব্যাপক হাৰত বৃদ্ধি হৈছে কৰোণা ৰোগীৰ সংখ্যা, সকলো জনগণৰ লগতে গভীৰভাৱে চিন্তিত হৈ পৰিছে ছাত্ৰ সমাজ, শংকিত হৈ পৰিছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনস্থ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল, যাৰ পৰিপ্ৰেক্ষিতত আজি পুৱা সৰুপথাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে শ্ৰেণীকোঠাৰ পাঠদান এৰি প্ৰতিবাদ মুখৰ হৈ পৰিছে। স্নাতক পৰ্যায়ৰ সকলো পৰীক্ষা ছাত্ৰ ছাত্ৰীসকলৰ সুবিধা অনুসৰি অনলাইন অথবা অফলাইন পদ্ধতিৰে অনুষ্ঠিত কৰিবলৈ দাবী জনায়। আমি দেখিবলৈ পাইছোঁ যে অসমত দিনক দিনে যদি কৰোণাৰ হাৰ বৃদ্ধি পাইছে, তেনেস্থলত আমাৰ যিসকল ছাত্ৰ ছাত্ৰী আছে সেইসকলক কোনো ধৰণৰ ভেকচিন বা কোনো ধৰণৰ প্ৰতিষেধক নিদিয়াকৈ যিটো পৰীক্ষা পাতিবলৈ ব্যৱস্থা কৰিছে তাৰ আমি পূৰ্ণ বিৰোধিতা কৰিছোঁ। আৰু আমি অনুৰোধ জনাইছোঁ যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য মহোদয়ক তেওঁলোকে পৰীক্ষাটো অনুষ্ঠিত কৰক, আমাৰ কোনো আপত্তি নাই, কিন্তু তেওঁলোকে অনলাইন বা অফলাইন দুয়োটা পদ্ধতিৰে অনুষ্ঠিত কৰক যাতে ছাত্ৰ ছাত্ৰীসকলে নিজৰ সুবিধা অনুযায়ী পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰে। সকলো ছাত্ৰ ছাত্ৰীক কৰোণা প্ৰতিষেধক প্ৰদানৰ দাবী জনোৱাৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক জীৱনক লৈ হেতালি নেখেলিবলৈ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্যক অনুৰোধ কৰি সৰুপথাৰ মহাবিদ্যালয়ৰ অধ্যক্ষৰ যোগেদি সৰুপথাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্যগৰাকীলৈ এখনি চাৰিদফীয়া দাবী সম্বলিত স্মাৰক পত্ৰ প্ৰেৰণ কৰে। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বাদে অন্য কেইখন বিশ্ববিদ্যালয়, গুৱাহাটী বিশ্ববিদ্যালয়, অসম বিশ্ববিদ্যালয়কে আদি কৰি বাকী বিশ্ববিদ্যালয়সমূহে কিন্তু পৰীক্ষাসমূহ তেওঁলোকৰ বাতিল কৰিছে। আৰু আমি শুনিবলৈ পাইছোঁ যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ হোষ্টেলতে আচলতে কৰোণা ভাইৰাছৰ কেইজনমান ছাত্ৰ আচলতে ধৰা পৰিছে। তেনে পৰিস্থিতিত তেওঁলোকে নিজৰ যিখিনি পষ্ট গ্ৰেজুৱেটে পৰীক্ষা আছে পি জি পৰীক্ষাখিনি তেওঁলোকে বাতিল কৰিছে, কিন্তু আমাৰ যিখিনি স্নাতক পৰীক্ষা আছে স্নাতক পৰীক্ষাখিনি তেওঁলোকে কিন্তু বাতিল বা কোনো ধৰণৰ অনলাইন এক্সামৰ কোনো ধৰণৰ বৰ্তমানলৈকে নটিচ দিয়া নাই। বিদ্যালয়ৰ ছাত্ৰ একতা হোৱাৰ লগতে সমূহ ছাত্ৰ ছাত্ৰীয়ে আমি ঐক্যবদ্ধভাৱে সামাজিক দূৰত্ব মেইনটেইন কৰি আমি আচলতে আজি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ, যিহেতু সমগ্ৰ বিশ্বৰ লগতে অসমতো কৰোণাৰ ত্ৰাসৰ সৃষ্টি কৰিছে। এনেকুৱা এটা পৰিস্থিতিত, এনেকুৱা এটা অৱস্থাত ডিব্ৰুগড় বিশ্ববিদ্যালয়ে পৰীক্ষাসমূহ, স্নাতক পৰীক্ষাসমূহ অনুষ্ঠিত কৰিবলৈ লৈছে। ইয়াৰ বাবে আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্তৰ্গত প্ৰত্যেকখন মহাবিদ্যালয় আমি ইয়াৰ বিৰোধিতা কৰিছোঁ, ছাত্ৰ সমাজে বিৰোধিতা কৰিছোঁ, যিহেতু ছাত্ৰ ছাত্ৰীৰ সুৰক্ষিত ভৱিষ্যত জীৱনৰ কথা এটা আছে, যিহেতু ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব তেওঁলোকে সেই ঘৰলৈ আচলতে কৰোণাৰ মহামাৰী লৈ যাব, গতিকে এনেকুৱা এটা পৰিস্থিতিত তেওঁলোকৰ পৰিয়ালৰ লগতে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত জীৱনৰ কথা থাকে। এনেকুৱা এটা পৰিস্থিতিত ডিব্ৰুগড় বিশ্ববিদ্যালয় পৰীক্ষাসমূহ অনুষ্ঠিত কৰিবলৈ হৈছে, ইয়াৰ বাবে আমি সম্পূৰ্ণভাৱে অমান্তি আৰু অসন্তুষ্ট। গতিকে আমি এটাই অনুৰোধ কৰোঁ ডিব্ৰুগড় বিশ্ববিদ্যালয় উপাচাৰ্যৰ লগতে সমূহ কৃতপক্ষক আৰু অসম চৰকাৰক যে পৰীক্ষাসমূহ, স্নাতক পৰীক্ষাসমূহ নহয় অনলাইন ব্যৱস্থাৰে পৰীক্ষাসমূহ অনুষ্ঠিত কৰক, নহয় তেওঁলোকে পৰীক্ষাসমূহ স্থগিত ৰাখক, দুটাৰ যিকোনো এটা তেওঁলোকে কৰক। নহ'লে অনাগত দিনত যদি ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত জীৱনৰ প্ৰতি ভাবুকি সৃষ্টি হয় তেতিয়া কিন্তু জগৰীয়া হ'ব ডিব্ৰুগড় বিশ্ববিদ্যালয় লগতে অসম চৰকাৰ।